बहुत सुंदर इतनी प्रसन्नता है क्या फिर मिलेंगे एक माला एक माला और खेल एलाहाबादर पर पुनपटिया सम्प्रचार मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा और पत्नी रिणिकी भूया शर्मा उपस्थित एलाहाबादर मंदिर पूजा अर्चना आगबाई आम पुनः देखाम से पुनपटिया सम्प्रचार आईसो यह मुहूर्त एक गुरुत्वपूर्ण खबर एक ब्रेकिंग निज धुबुरीत प्रतिवादी शिक्षार्थीर ऊपर आरक्षीर लाठी चालना केइबागराकियो शिक्षार्थी आहत है। हालकोचात सुरार विपणी बंध करार दाबीत सब्यस्त करिसिल प्रतिबाद। एइ प्रतिबादत केइबाटाओ छात्र संगठने अंशग्रहण करे। लाठी चालनार पाछते राइजे भांगिले खुरार विपणी। धुबुरीत प्रतिवादी शिक्षार्थीर ऊपर आरक्षीर लाठी चालनात केइबागराकियो शिक्षार्थी आहत है। दृश्य देखाइछो एया हालकोचार दृश्य। हालकोचात खुरार विपणी बंधर दाबीत राजपथलै उलै आहिसिल शिक्षार्थीসকল और शिक्षार्थी केनेदरे कठोर हाथेरे दमन करिले आरक्षीये। लाठी चालना करि छत्रभंग दियाले शिक्षार्थीসকলক। प्रतिबादत केइबाटाओ छात्र संगठने अंशग्रहण करे। लाठी चालनार पाछते खड्गहस्त हो पड़े शिक्षार्थीসকল और प्रतिवादी शिक्षार्थीये भांगी चूरमार करिले खुरार विपणी। अधिक खबर लाभ कर ज्योतिर्मय चक्रवर्ती आज मुहूर्त संयुक्त हो। ज्योतिर्मय एक उत्तप्त परिस्थितिर सृष्टि है। खुरार विपणी बंध करार दाबीत राजपथलै उलै आए छात्र संगठन और तार पिछते कठोर हाथेरे दमन करा हय एइ प्रतिबादक। হয় নিশ্চয়কৈ জয়ন্তক ৰাতিপুৱা আচলতে আজি এই খুৰাৰ বিপণী বিয়াৰ কেন্দ্ৰ কৰি বিগত প্ৰায় এসপ্তাহৰ পৰা উত্তেজনাটা চলি আছিল। আজি ৰাতিপুৱা ধুবুৰী হালকোচাত ১৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিবলৈ ওলাই আহে ছাত্ৰ-ছাত্ৰীসকল। কেইবাটা দল সংগঠন লগত আছিল। আছু আক্ৰাছুকে ধৰি কেইবাটা দল সংগঠনৰ সহযোগত আচলতে এই অৱৰোধ কাৰ্যসূচী আছিল। অৱৰোধ কাৰ্যসূচীৰ মাজতে হঠাৎ উত্তেজনাৰ এটা পৰিস্থিতিৰ সৃষ্টি হয়। আৰক্ষী প্ৰশাসনে অৱৰোধকাৰীক ৰাষ্ট্ৰীয় ঘাইপথ এৰি দিবলৈ মুকলি কৰি দিবলৈ আহ্বান জনায়। কাৰণ এই অৱৰোধৰ ফলত শ শ যান বাহন আবদ্ধ হৈ পৰিছিল। অৱৰোধ দিব পাৰে আৰু তাৰ পৰৱৰ্তী সময়ত এক উত্তেজিত পৰিৱেশৰ সৃষ্টি হয়। আৰু উত্তেজিত পৰিৱেশত আৰক্ষীয়ে লাঠি চালনা কৰে। কেইবাগৰাকী ছাত্ৰ-ছাত্ৰী আহত হোৱাৰ বাতৰি ইতিমধ্যে আমি পাইছো। আৰু এই সমগ্ৰ ঘটনাক কেন্দ্ৰ কৰি লাঠি চালনাৰ পিছতে পুনৰ পৰিস্থিতি অধিক উত্তপ্ত হৈ পৰে। আৰু উত্তেজিত জনতাই স্থানীয় ৰাইজে মিলি পেলাই খুৰাৰ বিপণী ভাঙচুৰ কৰে। আৰু বৰ্তমানেও কিন্তু উত্তেজনা শাম কটা নাই। অঞ্চলটোত বৰ্তমানে উত্তেজনা অব্যাহত আছে। আৰক্ষী প্ৰশাসনৰ লোকে বুজাবলৈ চেষ্টা কৰিছে অৱৰোধকাৰীসকলক যে পৰিস্থিতি আলোচনাৰ মাধ্যমেৰে সমাধান কৰা। কিন্তু উত্তেজিত জনতাই তেওঁলোকৰ এটাই কথা যে জনতা শৰৎচন্দ্ৰ সিংহৰ জন্মস্থলী চাপৰ শালকোচা অঞ্চল আৰু তাত খুৰাৰ বিপণী তেওঁলোকে মানি নলয়। কোনো পৰ্যায়ে এই খুৰাৰ বিপণী তাত হ'বলৈ নিদিয়ে। ইয়ালৈ কিন্তু বৰ্তমানেও উত্তেজনা অব্যাহত আছে অঞ্চল জুৰি। নিশ্চয় খুৰাৰ বিপণী বন্ধ কৰাৰ দাবীত ৰাজপথলৈ ছাত্ৰ-ছাত্ৰীসকল ওলাই আহিছে বা শিক্ষাৰ্থীসকলে এই প্ৰতিবাদ সাব্যস্ত কৰিছে। খুৰাৰ বাবে বিভিন্ন ধৰণৰ অসামাজিক কাৰ্যকলাপ সংঘটিত হৈ আহিছে। তাৰ বাবে ছাত্ৰ-ছাত্ৰীসকল ওলাই আহিছে। কিন্তু কিয় এনেদৰে কঠোৰ হাতেৰে দমন কৰাৰ চেষ্টা চলালে আৰক্ষী প্ৰশাসনে সেয়া আপুনি জনাইছে। এই মুহূৰ্তত পৰিস্থিতি বৰ্তমান কেনেকুৱা, যিহেতু এখন খুৰাৰ বিপণীও ভাঙি লণ্ডভণ্ড কৰিলে উত্তেজিত প্ৰতিবাদকাৰী ছাত্ৰ-ছাত্ৰীসকলে? জয়ন্ত, যথেষ্ট উত্তেজনাপূৰ্ণ পৰিস্থিতি বৰ্তমানে অব্যাহত আছে। কাৰণ এতিয়ালৈকে তাত বহুকেইখন বিদ্যালয়ৰ উচ্চ মহাবিদ্যালয়ৰ পৰা ছাত্ৰ-ছাত্ৰী তাত একত্ৰিত হৈছে। হেজাৰে হেজাৰে মানুহ তাত বৰ্তমানে ৰাজপথৰ ওপৰত আছে। আৰক্ষী প্ৰশাসনে ছাত্ৰ-ছাত্ৰীসকলক বুজাই মেলাই ঘৰলৈ পঠাবলৈ চেষ্টা চলাইছে। যদিও এতিয়ালৈকে সেই পৰিস্থিতি অহা নাই। পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা অব্যাহত আছে। কিন্তু এটা কথা স্পষ্ট যে বিগত প্ৰায় এসপ্তাহৰ পৰা প্ৰায় 10 দিনৰ পৰা এই খুৰাৰ বিপণীক কেন্দ্ৰ কৰি কিন্তু বিভিন্ন ধৰণৰ প্ৰতিবাদ হৈছিল। সেই প্ৰতিবাদৰ প্ৰতি প্ৰশাসনে সঁহাৰি নজনোৱাৰ পিছতে ধন্যবাদ জ্যোতিৰ্ময়, ধন্যবাদ জানাইছো আপোনাক। প্ৰশাসনে কোনো ধৰণৰ সঁহাৰি জনোৱা নাছিল আৰু প্ৰশাসনৰ সঁহাৰি নাপাই অৱশেষত ৰাজপথলৈ ওলাই আহে ছাত্ৰ-ছাত্ৰী প্ৰতিবাদী সংগঠন ছাত্ৰ সংগঠনসকল। আৰু তাৰ পিছতে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। বহু সময় ধৰি যান বাহনৰ চলাচল ব্যাহত হৈ পৰে আৰু তাৰ পিছতে প্ৰতিবাদকাৰীক ছত্ৰভংগ দিয়াবলৈ আৰক্ষীয়ে লাঠি চালনা কৰাত পৰিস্থিতি উত্তেজনাপূৰ্ণ হৈ উঠে। আৰু বৰ্তমানেও এই উত্তেজনা অব্যাহত আছে বুলি জানিব পৰা হৈছে। হেলিকপ্টার দুর্ঘটনাত গুরুতরভাবে আহত গ্রুপ ক্যাপ্টেইন বৰুণ সিঙৰ মৃত্যু। হেলিকপ্টার দুর্ঘটনাত গুরুতরভাবে আহত হয়েছিল বৰুণ সিং। বেঙ্গালুরুত চিকিৎসাধীন অবস্থাত মৃত্যু হয় গ্রুপ ক্যাপ্টেইনগৰাকীৰ। 8 ডিসেম্বরত CDS বিপিন ৰাৱতৰ হেলিকপ্টার দুর্ঘটনাত পতিত হয়েছিল। CDS ৰাৱতৰ হেলিকপ্টারতে আছিল গ্রুপ ক্যাপ্টেইন সিং। তামিলনাডুর কুন্নুরত সংঘটিত হয়েছিল সেই শোকাবহ দুর্ঘটনাটো। দুর্ঘটনাগ্রস্ত হয়েছিল MI-17V5 হেলিকপ্টারখন। এই দুর্ঘটনাত CDS ৰাৱতসহ 13 জনৰ মৃত্যু হয়েছিল। ভারতীয় বায়ুসেনায় টুইটযোগে সদৰি কৰিছে এই তথ্য। সংকটজনক অবস্থাত চিকিৎসাধীন হৈ আছিল। হেলিকপ্টার দুর্ঘটনাত গুরুতরভাবে আহত গ্রুপ ক্যাপ্টেইন বৰুণ সিং আৰু অৱশেষত শেষ নিশ্বাস ত্যাগ কৰিলে বৰুণ সিঙে। ফলাফল ঘোষণা কৰা হল টেটৰ। নিম্ন প্ৰাথমিক টেটত উত্তীৰ্ণৰ হাৰ হৈছে 16.24%। নিম্ন প্ৰাথমিক টেটত অৱতীৰ্ণ হৈছিল 1,44,065 জন। নিম্ন প্ৰাথমিকত উত্তীৰ্ণ হৈছে 23,394 জন। আনহাতে উচ্চ প্ৰাথমিক টেটত উত্তীৰ্ণৰ হাৰ হৈছে 17.99%। উচ্চ প্ৰাথমিক টেটত অৱতীৰ্ণ হৈছিল 1,14,719 জন আৰু ইয়াৰে ভিতৰত উত্তীৰ্ণ হৈছে 20,693 জন। 31 অক্টোবৰত অনুষ্ঠিত হৈছিল টেট পৰীক্ষা। আজিৰে পৰা কংগ্ৰেছৰ প্ৰশিক্ষণ শিবিৰ। 17 ডিসেম্বৰলৈ চলিব বিৰোধী কংগ্ৰেছৰ এই প্ৰশিক্ষণ শিবিৰ। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত 3-দিনীয়াকৈ প্ৰশিক্ষণৰ আয়োজন কৰা হৈছে। এই প্ৰশিক্ষণত অংশ ল'ব কংগ্ৰেছৰ দলীয় নেতা কৰ্মীয়ে। প্রশিক্ষণ শিবিৰৰ প্ৰথম দিনা উপস্থিত AICCৰ সাধাৰণ সম্পাদক তথা অসমৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিং। দ্বিতীয় দিনটোত উপস্থিত থাকিব প্ৰাক্তন গৃহমন্ত্রী তথা বিত্তমন্ত্রী পি চিদাম্বৰম আৰু অন্তিম দিনটোত উপস্থিত থাকিব AICCৰ সাংগঠনিক সম্পাদক KC বেণুগোপাল। মুম্বাইত 3-দিনীয়াকৈ শাসকীয় বিজেপিয়ে প্রশিক্ষণ শিবিৰ পতাৰ এমাহ পিছতে বিৰোধী কংগ্ৰেছেও আজিৰে পৰা অনুষ্ঠিত কৰিছে এই প্রশিক্ষণ শিবিৰ। গুৱাহাটী মহানগৰীৰ খোৱাপানী যোগানৰ দাবীত সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ প্ৰতিবাদ। হাতে হাতে বাল্টি কলহ প্লে কাৰ্ড লৈ সাব্যস্ত কৰে প্ৰতিবাদ। শহীদ ন্যাসৰ সন্মুখত আজি প্ৰতিবাদ সাব্যস্ত কৰে সদৌ গুৱাহাটী ছাত্ৰ সন্থাই। হাতে হাতে বাল্টি মগ লৈ এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয়। প্লে কাৰ্ড প্ৰদৰ্শন কৰি অতি শীঘ্ৰেই মহানগৰীৰ খোৱাপানীৰ সমস্যা সমাধানৰ দাবীত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয়। অসম চৰকাৰৰ প্ৰতিটো কামত তেওঁলোক ব্যৰ্থ হৈছে। গুৱাহাটী মহানগৰীৰ যিটো মূল সমস্যা বিশুদ্ধ খোৱাপানী, এই বিশুদ্ধ খোৱাপানী সমস্যা তেওঁলোকে আজি সমাধান কৰিব পৰা নাই। আজি আমি সদৌ গুৱাহাটী ছাত্ৰ সন্থাই বিক্ষোভ কাৰ্যসূচীৰ জৰিয়তে মাননীয় উপায়ুক্তৰ জৰিয়তে আমি এখন স্মাৰক পত্ৰ প্ৰদান কৰিম আৰু আমি দাবী জনাইছোঁ অতি শীঘ্ৰে গুৱাহাটী মহানগৰীৰ যিটো মূল সমস্যা বিশুদ্ধ খোৱাপানীৰ যিটো মূল সমস্যা, এই সমস্যাটো অতি শীঘ্ৰে সমাধান কৰিব লাগে। ছাত্ৰ সন্থাই আজি আমি বিক্ষোভ কাৰ্যসূচীৰ জৰিয়তে আজি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি এটা কথাই আমি জনাব বিচাৰিছোঁ, তেওঁলোকে সেই সবাই সমস্যা ডাঙৰ ডাঙৰ কথা কোৱাৰ তেওঁলোকে বন্ধ কৰক। গুৱাহাটী মহানগৰীৰ যিটো মূল সমস্যা বিশুদ্ধ খোৱাপানীৰ যিটো মূল সমস্যা, এই সমস্যাটো অতি শীঘ্ৰে তেওঁলোকক সমাধান কৰিব কাৰণে ছাত্ৰ সন্থাই দাবী জনাইছোঁ। মুখ্যমন্ত্ৰী মহোদয়লৈ আমি আহ্বান জনাইছোঁ অতি শীঘ্ৰে যাতে যিবোৰ প্ৰকল্প চলি আছে খোৱাপানী যোগানৰ সেই ক্ষেত্ৰত যাতে প্ৰয়োজনীয় আৰু উচিত সিদ্ধান্ত গ্ৰহণ কৰি অতি শীঘ্ৰে যাতে খোৱাপানীৰ ব্যৱস্থা কৰে। গুৱাহাটীত খোৱাপানীৰ কাৰণে যিটো হাহাকাৰ হৈছে মন্ত্ৰী চৰকাৰে কিন্তু সেই অনুভৱ কৰা নাই, তেওঁলোকে অনুভৱ কৰক। গুৱাহাটীবাসীৰ যিটো দৰদ খোৱাপানীৰ কাৰণে, এটুপি খোৱাপানীৰ কাৰণে যিটো হাহাকাৰ হৈছে সেই হাহাকাৰটো তেওঁলোকে অনুভৱ কৰিবলৈ আমি এই ৰাজপথৰ পৰা আহ্বান জনাইছোঁ। গুৱাহাটীবাসীৰ যিটো দৰদ খোৱাপানীৰ কাৰণে যিটো দৰদ, সেই কষ্ট অনুভৱ কৰিবলৈ আমি আহ্বান জনাইছোঁ। মহানগৰীৰ নীলাচল পাহাৰত পুনৰ নাহৰ ফুটুকীৰ মুক্ত বিচৰণ। পাণ্ডুৰ পৰা কামাখ্যা মন্দিৰলৈ নিৰ্মাণ কৰি থকা নতুন পথছোৱাত প্ৰত্যক্ষ এটা প্ৰকাণ্ড নাহৰ ফুটুকী বাঘ। এজন ব্যক্তিৰ মোবাইলৰ কেমেৰাত বন্দী হৈছে নাহৰ ফুটুকীটোৱে বহি থকা দৃশ্য। উল্লেখযোগ্য যে নীলাচল পাহাৰৰ নতুন পথটোৰে বন্ধুসহ ঘৰলৈ গৈ থকা অৱস্থাত হঠাৎ বাঘটো প্ৰত্যক্ষ কৰে লোকজনে। প্ৰত্যক্ষদৰ্শীয়ে মোবাইলত বন্দী কৰা এই দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছোঁ। ইয়াৰ পূৰ্বে নীলাচলৰ বুকুত বাঘৰ মুক্ত বিচৰণৰ বহু খবৰ আমি আপোনাক দেখুৱাই আহিছোঁ। এনেদৰে মুকলি বিচৰণ কৰে नाहर फुटुकिये नीलाचलर बुकत विशेषकर नतुनक निर्माण करा ए पथटोत प्राय प्रत्यक्षदर्शीये मोबाइलत बंदी करे बा प्रत्यक्ष करे ए दृश्य या होइसे महानगरी नीलाचल पहाड़र नतुन पथ अर्थात पांडुर परा कामाख्या मंदिरলৈ निर्माण करि থকা পথত प्रत्यक्ष करा হয় এই প্রকাণ্ড নাহর ফুটুকি বাঘটো এজন ব্যক্তিৰ মোবাইলৰ কেমেৰাত বন্দী কৰা হয় এই দৃশ্য বহি আছে নাহর ফুটুকি বাঘটোৱে নীলাচল পাহাৰৰ নতুন পথটোৰে বন্ধুসহ ঘৰলৈ গৈ থকা অৱস্থাত হঠাৎ বাঘটো প্রত্যক্ষ কৰে লোকজনে লাসখন নেত্রা আছে না ইয়ালি নাহফুটুকি पलाकबाड़ी आरक्षी निशा चुरांग कयला भर्ती छखन बोलेरो पिकअप और डीआई गाड़ी जब्द करे मेघालयर पुरा चांदुबीर समीपवर्ती जिमिरी गाँवलै असमलै आहि थका अवस्था जब्द करा हय कयला भर्ती गाड़ीसम पलाकबाड़ीर गड़गड़ार पुरा जब्द करे गाड़ीकेइखन स्थानीय भोला गाँवर चुरांग व्यवसायी और छात्र संगठन जड़ित थकार सन्देह करा होइसे इयार आड़त ইয়াৰ পূৰ্বেও পলাকবাড়ী আৰক্ষীয়ে মেঘালয়ৰ পৰা অহা কেইবাখনো চোৰাং কয়লা ভৰ্তি সৰু ডাঙৰ গাড়ী জব্দ কৰিবলৈ সক্ষম হৈছে। কাজাখস্তানত অনুষ্ঠিত হ'বলগীয়া এছিয়ান কাৰাটে চেম্পিয়নশ্বিপৰ ভাৰতীয় দলত স্থান লাভ কৰিছে বৰপেটাৰ প্ৰতিভাৱান কাৰাটে খেলুৱৈ নিশাদ আলীয়ে 17 ডিসেম্বৰৰ পৰা 22 ডিসেম্বৰলৈ অনুষ্ঠিত হ'বলগীয়া এই কাৰাটে চেম্পিয়নশ্বিপত নিশাদ আলীৰ সৈতে ৰাজ্যৰ আন এগৰাকী প্ৰতিভাৱান কাৰাটে খেলুৱৈ হেম্পু বংজাঙেও নিৰ্বাচিত হৈছে। বৰপেটাৰ নিশাদ আলীৰ সৈতে ৰাজ্যখনত দুগৰাকীকৈ কাৰাটে খেলুৱৈ এছিয়ান চেম্পিয়নশ্বিপলৈ নিৰ্বাচিত হোৱাৰ খবৰে ৰাজ্যৰ ক্ৰীড়াৰ সৈতে আনন্দিত কৰি তুলিছে। বৰপেটাৰ নিশাদ আলীয়ে ইতিমধ্যে বিশ্ব কাৰাটে দৌৰ প্ৰতিযোগিতাতো অংশগ্ৰহণ কৰাৰ লগতে কমনৱেলথ গেমছত সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে। কাজাখস্তানৰ আলমাইটি চহৰত অনুষ্ঠিত প্ৰতিযোগিতাখনত পদক লাভৰ বাবে বৰ্তমান অনুশীলন চলাই আছে। এই প্ৰতিযোগিতাত পদক লাভ কৰিব পাৰিলেই চীনত অনুষ্ঠিত হ'বলগীয়া এছিয়াড গেমছলৈ নিৰ্বাচিত হ'ব খেলুৱৈগৰাকী। के निशादा जी मूल पुत्र है तक मैं प्रशिक्षण कराओ सो हि लास्ट नवेम्बर माहत वर्ल्ड एशियन चैम्पियनशिप वर्ल्ड कराटे चैम्पियनशिप गई ताते हि खेलिसे और इतना हि एशियन कराटे चैम्पियनशिप गई काजाखस्तान आलमाइट ताते हि भारतीय टीमक रिप्रेजेंट कर ताते जो हि मेडल पाए 2022 जिखन एशियन गेम्स हम चाइना तो एशियन गेम्सर कारण नमिनेट हम तो आम आशा निशादे एबार गोल्ड लै आक और निशाद जगत आम और एजन खेलुवे जाब हेम्पु बंगजाङ हि केडेट जुनियर खेल हिओ खूब भल खेलुवे निशाद हेम्पु बंगजाङ दुईजन प्रति आम आशा आसे दुईटा आम गोल आनी दियक और भारतवर्षर जगत आम सुनाम कर आनक इतना मैं तो डेलि अलमोस्ट 6 to 7 आवर्स प्रेक्टिस कर लाखो लगे इतना चाओ कि तार मैं कि फोकास तो मैं गोल्ड लै गई। रঙিয়া ঢেপাৰ গাঁৱত যাতায়াতৰ নামত জমৰ যাতনা এখন জৰাজীৰ্ণ বাঁহৰ দলঙেৰে ৰাইজৰ বিপদজনক যাত্ৰা জৰুৰীকালীন সেৱাৰ পৰা বঞ্চিত এই বৃহত্তৰ অঞ্চলৰ ৰাইজ প্ৰায় 1.5 বছৰ পূৰ্বে হোৱা প্ৰলয়ংকাৰী বানত ইয়াৰ মূল পথটো ছিগি গৈছিল যাৰ বাবে এই বৃহত্তৰ অঞ্চলটোৰ মাজত যোগাযোগ বন্ধ হৈ পৰে। ৰাইজে উপায়ন্তৰ হৈ বাঁহৰ দলং এখন নিৰ্মাণ কৰে কিন্তু বৰ্তমান এই বাঁহৰ দলংখনৰ অৱস্থা শোচনীয় হৈ উঠিছে যাৰ বাবে অতি বিপদজনকভাৱে মৰণক হৰণ দি ৰাইজে যাতায়াত কৰিবলৈ বাধ্য হৈছে। অতি শীঘ্ৰে এই পথটো নিৰ্মাণ কৰি যাতায়াতৰ ব্যৱস্থা উন্নত কৰি তুলিবলৈ অঞ্চলবাসীয়ে জনাইছে দাবী। বাক্সা জিলাৰ তামুলপুৰ শিক্ষাখণ্ডৰ অন্তৰ্গত কুমাৰীকাটা হাই মাদ্ৰাছা স্কুলত মধ্যাহ্ন ভোজনৰ চাউলত ওলাইছে আঠা জাতীয় লেতেৰা প্লাষ্টিক সদৃশ চাউল। ছাত্ৰ ছাত্ৰীৰ মধ্যাহ্ন ভোজনৰ নামত চৰকাৰে যোগান ধৰা চাউলত ওলাইছে প্লাষ্টিক জাতীয় লেতেৰা আৰু আঠা চাউল। এই লৈ সমগ্ৰ অঞ্চলটোতে সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। পানী দিয়াৰ লগে লগে উপঙি যায় এইসমূহ চৰকাৰী চাউল। প্ৰতি বস্তা চাউলতে দেখিবলৈ পোৱা হৈছে এই প্লাষ্টিক সদৃশ আঠা জাতীয় চাউল। ইয়াকে লৈ এতিয়া শংকিত অঞ্চলটোৰ সচেতন ৰাইজ আৰু দল সংগঠন। চিন্তাত পৰিছে ছাত্ৰ ছাত্ৰী আৰু কৰ্তৃপক্ষ। पश्चिम कार्बी आंगलङ और नौगांव जिलार सीमांतर लंगजाप पदुमनी गाँव निशा बन्या हस्तिर तांडव अञ्चलटोर केइबाटाও घर भांगी लण्डभण्ड কৰাৰ উপৰিও ঘৰত থকা ধান চাউল খাই তহিলং কৰে বন্যাহস্তীৰ দলে। প্ৰতিদিনে অঞ্চলটোত বন্যাহস্তীৰ জাকে পথাৰৰ পৰা ধান पका धान नष्ट करार मानुहर बासगृह भांगी ट्राक चलाई आहिसे जार बाबे अंचलवासी शंकित हो परिसे। गोवालपारा जिलार जलेश्वर ब्रह्मपुत्र नदीर पार क्षेत्र बन विभागे एक गोपन सूत्र भित्तित अभियान चलाई बृहत् परिमाणर चुरां काठ जब्त কৰিবলৈ सक्षम হয়। गोवालपारार बन संमण्डल प्राधिकारी जितेन्द्र कुमारर नेतृत्वत এই অভিযান চলোৱা হয়। উল্লেখযোগ্য যে অঞ্চলটো দীর্ঘদিনৰে পৰা চুরাং কাঠৰ সৰবৰাহৰ অভিযোগ উত্থাপিত হৈ আহিছে। হোজাই জিলার উডালী পহরা চকীৰ অন্তর্গত ঝারণী গাঁৱত নিশা জব্দ কৰা হৈছে গরু ভর্তি এখন বলেৰ পিকআপ বাহন। উডালী পহরা চকীৰ আৰক্ষীয়ে জব্দ কৰিছে গরু ভর্তি গাড়ীখন। গাড়ীখনত উদ্ধাৰ কৰা হৈছে 5টা গরু। আটক কৰা হয় গাড়ীখনৰ চালকক। গৰুকেইটা চুৰি কৰি অনাৰ সন্দেহ কৰিছে আৰক্ষীয়ে। সমগ্র বিষয়টোৰ ওপৰত অব্যাহত আছে আৰক্ষীৰ তদন্ত। ছাগলিয়াত বার্মিজ সুপারি ভর্তি ট্রাক জব্দ। অসমৰ পৰা ছাগলিয়া হৈ পশ্চিমবঙ্গত প্ৰৱেশ কৰাৰ সময়ত ছাগলিয়া আৰক্ষীয়ে জব্দ কৰে ট্রাকখন। 285 বস্তা সুপারি কঢ়িয়াই আনিছিল ট্রাকখনে। প্ৰতিটো বস্তাত আছে 70 কেজিকৈ সুপারি। গোপন খবৰৰ ভিত্তিত নিশা ছাগলিয়া আৰক্ষীয়ে জব্দ কৰে ট্রাকখন। নথিপত্ৰ সন্দেহজনক হোৱাত জব্দ কৰা হয় ট্রাকখন। ঘটনা সন্দৰ্ভত ছাগলিয়া আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। गुवाहाटीर केंद्रीय कारागार कर्तृपक्षर विरुद्धे केइबाटाओ अभियोग उत्थापन करिছিল অসম আন্দোলনৰ শহীদক বিৰূপ মন্তব্য প্ৰদান কৰি গ্ৰেপ্তাৰ হোৱা বাগবৰৰ বিধায়ক শ্বেৰমান আলীয়ে। শ্বেৰমান আলীৰ মন্তব্য খণ্ডন কৰিছে কাৰাগাৰৰ অধীক্ষক ৰঞ্জিত বৈশ্যই। শ্বেৰমান আলীয়ে ভিআইপি সুবিধা বিচাৰিছিল যদিও জেল কৰ্তৃপক্ষই দিয়া নাছিল এই সুবিধা। জেলত ড্ৰাগছটো দূৰৰ কথা সাধাও আনিব নোৱাৰে জেলৰ ভিতৰলৈ। আনহাতে চিকিৎসকক সহায় কৰিব পৰাকৈ কয়দীক বেজি দিয়াৰ প্ৰশিক্ষণ দিয়া হৈছে বুলিও মন্তব্য কৰে। आम VIP ट्रिटमेंट सुविधा दी दिया नासीबे निश्चय भरे भरे क्षोभित होती। द्वितीयते जिदिनाखन जामीन हो 6 तारिखे सन्ध्या सही समय कारागार बंद हो गई और सही समय बाहर प्राय 5000 समर्थक अपेक्षा कर जेल मेनुएल मते मुक्त कर दीपरा नासीलो और सहीबे निश्चय क्षोभित होती और क्षोभित हो ऊल गई कारागारखনৰ বিৰুদ্ধে তেখেতে বিভিন্ন মন্তব্য বিৰূপ মন্তব্য আগবঢ়াই কাৰাগাৰখনক বদনাম কৰিবলৈ কাৰণে চেষ্টা কৰিছে। আমি ৰাখিছিলোঁ এজন তেওঁৰ কেছ কি বা কোৰ্টৰ কি অৰ্ডাৰ আছে সেইমতে আমি সাধাৰণ কাৰাবন্দীৰ লগতে তেখেতক আমি মাটিতে শুব লগা হৈছিল বা কম্বলতে শুব লগা হৈছিল। সেইসকলে হয়তো বিশ্বৰ ভিতৰত বাগবৰ সমষ্টিৰ বিধায়ক শ্বেৰমান আলীয়ে 60টা দিন কটাইছিল কেন্দ্ৰীয় কাৰাগাৰত আৰু কেন্দ্ৰীয় কাৰাগাৰত কটোৱা সময়ৰ তিক্ততাৰ কথা কিছু বৰ্ণনা কৰিছে আৰু সেই বিষয়ে খণ্ডন কৰিবলৈ আমাৰ সৈতে আছে কেন্দ্ৰীয় কাৰাগাৰৰ কাৰাধ্যক্ষ ৰঞ্জিত বৈশ্য ডাঙৰীয়া। তেখেতৰ বিৰুদ্ধে কেইবাটাও গুৰুত্বপূৰ্ণ অভিযোগ আনিছিলে। ছাৰ, গোটেই কথাখিনি আপুনি কিদৰে খণ্ডন কৰিব? সন্মানীয় চেঙা সমষ্টিৰ মাননীয় বিধায়ক শ্বেৰমান আলী ডাঙৰীয়াই আমাৰ কাৰাগাৰলৈ আহিছিল সাধাৰণ কেছ লৈ পেলাই। তেখেতে কোনো ৰাজনৈতিক बंदी हिसाबे कारागारत अहा नासिले। गतिके तेखेते आमार परा किछुमान सुविधा विचारिছিলে जिबिला सुविधा आमी दिब परा नाइ जितु नियम नीतिर बाहिरत तातेइ तेखेते अफेन्डेड होइছিলে। एनेकुवा क्षेत्रत कारागारत भितरत ड्राग्स बा जुवार आड्डा चलातो सम्पूर्ण भित्तिहीन आरो मने हजा। तेखेते कारागारर भितरत चिकित्सक नाथाके बुली কৈছে, চিকিৎসকক কৈ দিয়ে বেজি দিব লাগা বুলি কৈছে। কি ক'ব এখেত? এখন कारागारत आसलते चिकित्सकर पोस्ट दुटा आछे। तारे भीतर एजन है बर्तमान इतना आसे एजन एतियालेके माने छुट्टीत गई नाहिले इतिमध्ये रिजाइन दिसे और एजन चिकित्सके